বন্ধুসকল, অসমৰ সকলোতকৈ ধনী মহিলা কণ্ঠশিল্পী কোন জানেনে? নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে আসামিজ কালচাৰ ইউটিউব। বন্ধুসকল, আজি এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ পাঁচগৰাকী জনপ্ৰিয় তথা সকলোতকৈ ধনী কণ্ঠশিল্পী কোন হয় সেই বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ চাই থাকিব। বন্ধুসকল, পাঁচ নম্বৰ স্থানত আছে ঋষা ভৰদ্বাজ। তেওঁ এখন মঞ্চত 2.5 লাখ টকাৰ পৰ্যন্ত লয়। 4 নম্বৰ স্থানত আছে সুভাষণা দত্ত। তেওঁ এখন মঞ্চত লোৱা মাননি হৈছে 3-4 লাখ টকা। 3 নম্বৰ স্থানত আছে প্ৰিয়ংকা বাৰ। তেওঁ এখন মঞ্চত 3.5 লাখৰ পৰা 5 লাখ টকাৰ পৰ্যন্ত লয়। 2 নম্বৰ স্থানত আছে জুবলি বৰুৱা। জুবলি বৰুৱাই 4.5 লাখ টকা এখন বিহু মঞ্চত লয়। বন্ধুসকল, 1 নম্বৰ স্থানত থকা সকলোতকৈ ধনী মহিলা কণ্ঠশিল্পীগৰাকী হৈছে দীপলিনা ডেকা। দীপলিনা ডেকাই এখন বিহু মঞ্চত 4.5-6 লাখ টকাৰ পৰ্যন্ত লয়। বন্ধুসকল, সকলোতকৈ ধনী মহিলা কণ্ঠশিল্পী কোন হয় এই তালিকাখন বনাবলৈ তেওঁলোকৰ এখন বিহু মঞ্চৰ মাননীৰ পৰা লোৱা হৈছে। কোনগৰাকী অভিনেত্ৰী আপোনাৰ প্ৰিয় হয় তলত কমেণ্ট বক্সত কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।